গ্রাহকৰ বেখত দোকানলৈ আহিল দুৰ্বৃত্ত মিঠাতেল বিচাৰি অহা গ্রাহক বেখি দুৰ্বৃত্তই হাতত তুলি ললে পেট্রল আৰু তাৰ পিছত জিয়াই জিয়াই জ্বলাই দিলে ব্যৱসায়ী তামুলপুৰ জিলাৰ গোৰেশ্বৰত ঘটিল এই চাঞ্চল্যকৰ ঘটনা এই ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় গোৰেশ্বৰৰ স্থানীয় ব্যৱসায়ী সুখদেৱ সাহাৰয় সোমবাৰে পুৱাৰ ভাগত সুখদেৱ সাহাৰৰ গেলামালৰ দোকানত মিঠাতেল কিনিবলৈ অহাৰ চলেৰে আহি সুখদেৱৰ গাত পেট্ৰল ঢালি দুৰ্বৃত্তই কৰিলে অগ্নিসংযোগ ইয়াৰ পিছতে দোকানৰ চাটাৰ মাৰি সুখদেৱ সাহাৰয়ক ভিতৰতে আবদ্ধ কৰি পলাই গ'ল দুৰ্বৃত্তই গাত জুই লাগি সুখদেৱ সাহাৰয়ৰ গোটেই গাৰ কাপোৰ পুৰি যোৱাৰ লগতে শৰীৰৰ বিভিন্ন অংশ অগ্নিদগ্ধ হয় ইফালে জুয়ে পোৰা মাত্ৰকেই সুখদেৱ সাহাৰয়ে চিঞৰ বাখৰ কৰাত ওচৰ চুবুৰীয়া লোকসকল ওলাই আহি সুখদেৱক উদ্ধাৰ কৰি উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰে মিঠাতেল পাম নেকি বুলি সোধোতে দিব যাওঁতে পিছত পিছফালে ঘূৰি পেলাই চাই যে মানুহজন নাই মানুহজন নহয়তো পেট্ৰলটো ক'ৰবাত ৰাখি থৈ দিছিলে তেনেকৈ বিচাৰিব গ'ল মানুহজন নাই তাৰপিছত খুৰা আকৌ ভাবিলে যে মানুহজন নাই পিছফালৰ পৰা পানী আনি পেলাই পানী অলপ মাৰিব দোকান সন্মুখত তেনেকৈ পানী আনিব গ'ল পানী আনিব যাওঁতে মানুহজন আহি পাইছে আকৌ পিছত মিঠাতেলটো জুখিব যাওঁতে মানুহজনে বোলে পিছফালৰ পৰা মানে পেট্ৰলটো ছটিয়াই দি পেলাই দেচলাই কাঠি মাৰি পেলাই তেওঁ চাৰ্টাৰটো মাৰি পেলাই গুচি গ'ল মানুহজন পলাই গ'ল খুৰাৰ পিছত ওলাই আহি পেলাই একদম হাল্লা চিল্লা চিঞৰি চিঞৰ বাখৰ কৰিলে আহি পেলাই কাপোৰ কানি তেনেকৈ জ্বলি গ'ল গোটেইখিনি হাত ভৰি কাৰণে লোমখিনি পৰিছে সুখদেৱৰ দোকানলৈ চাইকেল চলাই আহিছিল দুৰ্বৃত্তটো বহুদিনৰ পৰা সুখদেৱ সাহাৰয়ক হত্যা কৰিবলৈ চেষ্টা কৰি থকা বুলি ব্যৱসায়ী সুখদেৱৰ আগত কৈ থৈ গৈছিল দুৰ্বৃত্তটোৱে কিন্তু কোনে এই ঘটনা সংঘটিত কৰিলে এতিয়াও তাৰ সুসূত্ৰ বিচাৰি পোৱা নাই আৰক্ষীয়ে বৰ্তমান গোৰেশ্বৰ আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ অব্যাহত ৰাখিছে তদন্ত নয়নজ্যোতি দাসৰ ৰিপৰ্ট News18 Assam Northeast.